ঠিকাকে সন্মানজনক বৃত্তি হিসাবে লব লাগিব। চাহ খেতি যেনেকৈ সন্মানজনক বৃত্তি, আমি ধান খেতি বা ৰবি শস্যৰ খেতিক এক সন্মানজনক বৃত্তি হিচাপে গঢ়ি তুলিব পাৰিলেহে আমাৰ কৃষকসকল বা সাধাৰণ ৰাইজ কৃষিকৰ্মৰ কাৰণে আগবাঢ়ি আহিব। গতিকে আমি সেই ধৰণে আগবঢ়াব বিচাৰিছোঁ। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া, ৰাজ্যৰ কৃষিমন্ত্রী অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত আহি থকা দিনবিলাকত আজোৱা সময়ছোৱাটো কৃষিখণ্ডক আগবঢ়াই নিবৰ কাৰণে, অধিক উৎপাদন কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ পৰিকল্পনা হাতত গ্ৰহণ কৰা হৈছে। আৰু সেইকাৰণে সকলো বিভাগতে, সকলো বিতৰণ ক্ষেত্ৰতে ৰাজসাহায্য প্ৰদান কৰা হৈছে। আজি পাৱাৰ টিলাৰ বিতৰণ কৰা হৈছে, ইয়াত ৰাজসাহায্য প্ৰদান কৰা হৈছে, বিনামূলীয়াকৈ বীজ বিতৰণ কৰা হৈছে, আমাৰ পানী পাম্প, ছ'লাৰ পাম্প এইবিলাক বিতৰণ কৰা হৈছে, তাত ৰাজসাহায্য যুক্ত কৰা হৈছে, বা অন্যান্য বিভিন্ন দিশত ৰাজসাহায্য যুক্ত কৰি কৃষকসকলক অধিক উৎপাদনৰ কাৰণে উৎসাহী কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। আমি আশাবাদী যে আহি থকা দিনবিলাকত চাবুৱা, তিনিচুকীয়া, ডিব্ৰুগড় বুলিয়ে নহয় সমগ্ৰ অসমতে কৃষিখণ্ডই এক বিপ্লৱৰ ৰূপ ল'ব। মই কৃষি বিভাগৰ লগতে উপায়ুক্ত ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ যে বিশেষভাৱে আজি আমি কেইবাজনো কৃষকক গোটেই জিলাৰে কেইবাটাও সমষ্টি, চাবুৱা, তিনিচুকীয়া, ডুমডুমা, মাৰ্ঘেৰিটা, শদিয়া আদি কৰি পেলাই ডিগবৈ সকলোবিলাক সমষ্টিৰে যিসকল কৃষক আছে তেখেতসকলক আজি আমি পাৱাৰ টিলাৰ ইয়াৰ পৰা বিতৰণ কৰিছোঁ। যথেষ্ট কৃষক ইয়াৰ পৰা উপকৃত হ'ব। আচলতে আমাৰ চৰকাৰে তথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ কৃষিমন্ত্ৰী দুজনে যথেষ্ট চেষ্টা কৰিছে যাতে কৃষিখণ্ডক আমি শক্তিশালী ৰূপত আগুৱাই লৈ গৈ আজি আমি ভাৰতবৰ্ষৰ ভিতৰতে কৃষি ক্ষেত্ৰত আমি যাতে অসমকো এটা বিশেষ স্থান দিয়াব পাৰোঁ, তাৰ কাৰণে আমাৰ চৰকাৰখনে কাম কৰি আছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে বৰ্তমান আমাৰ যিসকল শিক্ষিত চাম তেখেতসকলো কৃষিৰ লগত জড়িত হৈ তেওঁলোকে কাম আৰম্ভ কৰিছে, কিন্তু এতিয়াও যথেষ্ট আৰু কাম আছে। আজি আমাৰ স্থানীয় বিধায়ক পুনাকণ বৰুৱা ডাঙৰীয়া, মই, আমাৰ উপায়ুক্ত ডাঙৰীয়াতে আজি আমি উপস্থিত হৈছোঁ। যথেষ্ট উদ্যম দেখিছোঁ কৃষকসকলৰ আৰু আশা কৰিছোঁ। আচলতে আমাৰ অসমৰ কৃষকসকলৰ কথা হ'ল যে আমি সঘনাই প্ৰায় এটা খেতিয়ে কৰোঁ আৰু আমি খেতি সামৰি দিওঁ, কিন্তু অন্যান্য ৰাজ্যবিলাকত আমি দেখোঁ যে তেওঁলোকে 24 মাহে খেতি কৰি পেলাই এডৰা মাটিতে তেওঁলোকে যথেষ্ট তেওঁলোকে উৎপাদন কৰে আৰু তেওঁলোকে যথেষ্ট লাভান্বিত হয়। আৰু এই পৰিৱেশটো আচলতে আমি অসমতো আনিব লাগিব, যিহেতু অসম এখন কৃষি প্ৰধান ৰাজ্য আৰু সেই টাৰ্গেট লৈ পেলাই আমাৰ চৰকাৰখনে কাম কৰি আছে। আৰু আমি আশা কৰিছোঁ যে আগন্তুক দিনত আমাৰ অসমৰ যিখিনি আচলতে শাক পাচলি হওক বা অন্যান্য যিখিনি সামগ্ৰী আছে, আজি সমগ্ৰ বিশ্বতে ইয়াৰ যথেষ্ট সমাদৰ আছে। আজি অসমৰ কমলা টেঙাৰ কথাই কওঁ বা অসমৰ ভোট জলকীয়াৰ কথাই কওঁ, এইটো আজি কেৱল অসমৰে সামগ্ৰী হৈ থকা নাই, আজি সমগ্ৰ বিশ্বতে ইয়াৰ যথেষ্ট সমাদৰ আছে। তো গতিকে আমি যদি বহল ভিত্তিত ইয়াক কৰিবৰ কাৰণে আমি আগবাঢ়ি যাওঁ, তেতিয়াহ'লে কৃষিৰ জৰিয়তে আজি আমি অসমখনক শক্তিশালী ৰূপত আমি আগুৱাই লৈ যাবৰ কাৰণে সক্ষম হ'ম। তো গতিকে মই আজি কৃষি বিভাগক অশেষ ধন্যবাদ জনাইছোঁ যাতে আমাৰ তিনিচুকীয়া জিলাখনতো এটা কৃষিৰ বিপ্লৱ আচলতে আমি আৰম্ভ কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ।